নমস্কাৰ, স্বাগতম জনাইছোঁ মই মোৰ আজিৰ ভিডিঅ'টোলৈ। আজি মই বনাবলৈ লৈছোঁ কলপিঠা। কলপিঠা বনাবলৈ মই 4টা কল ব্যৱহাৰ কৰিছোঁ আৰু মই এয়া আঠিয়া কল লৈছোঁ। কলখিনি এনেদৰে বাকলিখিনি গুচাই ল'ম প্ৰথমতে। আঠিয়া কলৰ পিঠা বাৰু আপোনালোকে খাই পাইছেনে? খুব কম সংখ্যক মানুহে জানে আঠিয়া কলৰো যে এনেদৰে পিঠা বনাই খাব পাৰি। আৰু এই আঠিয়া কলেৰনো কেনেকৈ পিঠা বনায় ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিলে সকলো গম পাব। এতিয়া এনেদৰে চালনী এখনত কলখিনি চেকি লৈছোঁ। আঠিয়া কলত বহুত গুটি থাকে, এই গুটিখিনি যাতে পৃথক কৰি উলিয়াই ল'ব পাৰোঁ তাৰ বাবে এই চালনীখন ব্যৱহাৰ কৰিছোঁ। এয়া মোৰ গোটেইখিনি কল চেকা হৈ গ'ল আৰু গুটিখিনি এতিয়া মই এনেদৰে বাতি এটাত তুলি লৈছোঁ। এই গুটিখিনি মই পেলাই নিদিওঁ, ইয়াৰে মই চৰবত বনাম। এয়া কলখিনি চেকা হৈ গ'ল। এতিয়া মই চৰবত বনাবৰ বাবে এটা পাত্ৰ লৈ লৈছোঁ। কলৰ গুটিখিনি তাত দি মই দি দিছোঁ 2 গিলাচ পানী আৰু সোৱাদ অনুসৰি নিমখ অলপ দি দিছোঁ আৰু চামুচখনৰ সহায়েৰে মই এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। এতিয়া এইখিনি ছাইডত থৈ দিম। প্ৰায় 1 ঘণ্টামান সময়ৰ বাবে এইখিনি মই থৈ দিছোঁ। আৰু এই যে কলৰ বাকলিখিনি ৰৈ গৈছে, এইখিনিও বহুত কামত অহা বস্তু হয়। এইখিনিও এনে নাযায়, এইখিনি পিছত খাৰত ব্যৱহাৰ কৰিম। এতিয়া মই পিঠাৰ কাৰণে ডোটো ৰেডি কৰি লওঁ। ইয়াতে মই চাউলৰ গুড়ি দিছোঁ 1 কাপ আৰু অলপমান নিমখ দি এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। এনেদৰে আটা মঠা দি মুঠি ল'ব লাগিব আৰু এনেকৈ অলপ অলপ চাউলৰ গুড়ি দি ভালদৰে এটা ডোৰ নিচিনা বনাই ল'ব লাগিব। চাউলৰ গুড়িখিনি মই একেবাৰতে দি দিয়া নাই, প্ৰয়োজন অনুসৰি অলপ অলপকৈ দি মঠি লৈছোঁ। আৰু পিঠা বনাবলৈ ডোটো প্ৰস্তুত হৈছে। এতিয়া মই কলপাতখিনি চিৰি ল'ম। কলপাতখন মই আগতে কাটি লৈ ৰ'দত শুকুৱাই থৈ দিছিলোঁ। ৰ'দত নিদিলে অলপ জুইত সেকি ল'বও পাৰি। এনেকৈ এখন এখনকৈ গোটেই পাতখিনি মই চিৰি ল'লোঁ। এয়া পাতখিনি চিৰি লোৱা হোৱাৰ পিছত মই পিঠাগুড়িখিনি দি গৈছোঁ। পাতখন প্ৰথমে জাপি দিছোঁ আৰু বেলনাৰ মাৰিডালেৰে এনেকৈ বেলি লৈছোঁ। বেছি বেলিব নালাগে, এনেকৈ 2-3 বাৰমান বেলি দিলে হৈ যাব। আৰু এখন এখনকৈ গোটেইখিনি কলপাততে মই এনেকৈ পিঠাগুড়িখিনি দি এনেদৰে ৰেডি কৰি লৈছোঁ। আৰু একেলগতে গোটেইখিনি পিঠা এনেকৈ বনাই ৰেডি কৰি থৈ দিলে বনাবৰ কাৰণে সুবিধা হয়। আৰু ইফালে গেছত টাৱাখন গৰম হ'বলৈ দি তাত পিঠাখিনি এনেদৰে বহাই দিছোঁ। একেবাৰতে 2খনকৈ দি দিছোঁ আৰু এবাৰ লুটিয়াই দিছোঁ। এখন পিঠা সেকিবলৈ মাত্ৰ 1 মিনিটমান সময়ে লাগিছে আৰু ইয়াত কোনো তেল ব্যৱহাৰ কৰা নাই। ডাইৰেক্ট টাৱাখন গৰম কৰি ইয়াতে পিঠাখিনি বহাই দিছোঁ। এনেকৈয়ে গোটেই পিঠাখিনি প্ৰায় 5 মিনিটমান সময়ৰ ভিতৰতে গোটেই পিঠাখিনি মোৰ ৰেডি হৈছে। আৰু এয়া আমাৰ কলপিঠা ৰেডি। পিঠাখিনি দেখি আপোনালোকৰ বাৰু খাওঁ খাওঁ লাগিছেনে? এয়া মই আপোনালোকৰ ওচৰত এখন পিঠা খুলি দেখুৱাই দিছোঁ। একদম পাতল পাতল আৰু একেবাৰে হেল্ডি পিঠা হয়। এতিয়া আমি গৰম গৰম চাহৰ লগতে গৰম গৰম পিঠা পৰিৱেশন কৰিম। আপোনালোকে যদি আগতে এনেদৰে কলপিঠা খাই পোৱা নাই, এবাৰ বনাই খাই চাব, বহুত ভাল লাগে। আৰু ইফালে মই কলৰ গুটিখিনি তিয়াই থৈ দিছিলোঁ চৰবত বনাবৰ বাবে, সেইখিনিও ইতিমধ্যে চৰবত বনাব পৰাকৈ ৰেডি হৈছে। আৰু এতিয়া মই ইয়াতে এডোখৰ নেমু আটি এইখিনিও ভালদৰে মিক্স কৰি লৈছোঁ। আৰু চেকনি এখনেৰে গুটিখিনি এনেকৈ ৰৈ যোৱাকৈ চেকি লৈছোঁ। আগৰ দিনত মানুহবোৰে এনেদৰে আঠিয়া কল পানীত তিয়াই থৈ তাৰ পানীখিনি খাই গৰমৰ পৰা বাচি থাকিবলৈ চেষ্টা কৰিছিল। আৰু এতিয়াও এনেকৈ আঠিয়া কলৰ চৰবত বনাই খাই আমি উৎকট গৰমতো শৰীৰটোক চেঁচা কৰি ৰাখিব পাৰোঁ। আৰু এয়া চৰবত ৰেডি।
ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ। আজিলৈ এৰিছোঁ, বাই বাই।